ফুলৰেই মেলা, যেনি চকু যায় তেনি ফুল মাথু ফুল, ডেইজি মেৰিগোল্ড ডালিয়া গোলাপ কি নাই তাত, চৌপাশে মাথো ধুনীয়া ধুনীয়া ফুলৰ সমষ্টি, আটক ধুনীয়াকৈ সজাই ৰখা হৈছে সুদৃশ্য ফুলসমূহ। কোনে আনিছে আটাইতকৈ ধুনীয়া ফুলপাহ, কাৰ যত্নপালিত ফুলজোপা হৈছে আটাইতকৈ আকৰ্ষণীয়, চলিছে তাৰি প্ৰতিযোগিতা। চিৰাঙৰ ঢালিগাঁও স্থিত ভাৰতীয় তেল নিগমৰ উপনগৰীত অনুষ্ঠিত হৈছে এই পুষ্পমেলা। শনিবাৰৰ পৰা তিনিদিনীয়াকৈ আয়োজিত এই প্ৰদৰ্শনী আৰু প্ৰতিযোগিতাত অংশ লৈছে উপনগৰীখনৰ বাসিন্দাসকলে। দৃষ্টিনন্দন এই পৰিৱেশ উপভোগ কৰিবলৈ ভিৰ কৰিছেহি ভিন্ন প্ৰান্তৰ বহু লোকে। বহুত ভাল লাগে আৰু আহি ইয়াতে প্ৰত্যেকবাৰে কৰে আৰু খুবেই ভাল লাগিছে। আমিতো এইটো মানে প্ৰত্যেকবাৰে চাওঁ। দিছ ইজ এ ভেৰি গুড ইনিচিয়েটিভ ফ্ৰম IOCL BGR চাইড। আজি ইণ্ডিয়ান অইলৰ বঙাইগাঁও ৰিফাইনেৰীত আজি আমি ফ্লাৱাৰ শ্ব'টো কৰিছোঁ। আজি 13th ফ্লাৱাৰ শ্ব' আমাৰ, প্ৰত্যেক বছৰে আমি কৰোঁ। আৰু এই ফ্লাৱাৰ শ্ব'ত আমাৰ যিখিনি এমপ্লয়ি আছে তেওঁৰ ফেমিলি, মেইনলি ফেমিলি পাৰ্টিচিপেশ্যনটো এয়া হয়। বেলেগ বেলেগ কেটেগরিত কম্পিটিশন হয় ফুল, তারপর শাক পাচলির উপরতো। প্লাস্টিক বর্জন আর জল সংরক্ষণের বিষয়বস্তুরে একটা অনুষ্ঠানতেই আয়োজিত হয়েছে আন বহু কার্যসূচীও। উল্লেখ্য যে 13 বছর ধরে বঙ্গাইগাঁও শোধনাগারে অনুষ্ঠিত করে আহিছে এই পুষ্প প্রদর্শনী মেলার। চিরাঙর পৰা ইজাজুল হক, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।